পাইছো, শপিং কৰিব পাইছো, শপিং কৰিব পাইছো দুইটাই, শপিং হৈছে নাই ইয়াৰ শপিং আহিছো যদিও শ্বপিং কৰিব মই গৈ আছোঁ খুজিবৰ কাৰণে, কেইঘৰমান খুজি আহোঁ জগন্নাথত যাম যিহেতু, চ' মই গৈ আছোঁ এতিয়া পইচা কেইঘৰমানক খুজি আহোঁগৈ। চ' গাইজ ব্লগটো চাব, জগন্নাথত আজি যাম যিহেতু আৰু কেইঘৰমান খুজি আহোঁগৈ মই। গাইজ মই এতিয়া খুজিব আহিছোঁ, জগন্নাথত যাব কাৰণে খুজিব আহিছোঁ দেই, ইহঁতৰ ঘৰত মানে লাজো লাগিছে কিন্তু ভগৱানৰ নামত যাম। আমাৰ জাজনীয়ে লাজ কৰিছে, পইচা ওলাইছে কিন্তু লাজ কৰিছে, দে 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 ভগৱানৰ নামত কি দিয় খুজিব আহিছোঁ। তেওঁ এই দিছে মোক, থেংক ইউ ভগৱানে সদায় ভালে ভালে ৰাখক, সকলোকে আশীৰ্বাদ কৰিম তাতে যাই। আৰু হেৰি চবৰ মানে আমাৰ আমাৰ এই ভাগিৰ পৰা লৈছোঁ খুজি ফেলে আৰু আজি যাম যিহেতু, দিলে আশীৰ্বাদ কৰি ভালে ভালে যাই পাওঁ। আহিলোঁ এতিয়া খুজি আহিলোঁ, এতিয়া ঘৰত যাম আৰু খুজিবৰ কাৰণে আহিছিলোঁ। এইখন আমাৰ গাঁওখন, খুজিলোঁ কেইঘৰমান আৰু এতিয়া পেকিং কৰোঁগৈ যাই ফেলে। ঘৰত আহিছোঁ এবাৰ খুজিবৰ কাৰণে, খুজি যাওঁ আৰু টাইমো নাই বেছি, চ' মাত দিওঁ আৰু মানুহ আছেনে নাই। বেলেগ এটা ঘৰত আমাৰ বাইদেউ ওলাই আছে দেই, মই খুজিব আহিছোঁ, খুজিব আহিছোঁ জগন্নাথত যাম তাৰমানে, কিবা এটা দিয়ক মই জগন্নাথত যাম খুজিবৰ কাৰণে আহিছোঁ দেই। খুজি খুজি আহিলোঁ, এতিয়া ভাগৰ লাগি গ'ল। জয় জগন্নাথ, যাতে ভালে ভালে যাই পাওঁ আমি। আৰু খুজিলোঁ আমাৰ এইখিনি ওচৰে পাঁজৰে সকলো ঘৰতে গ'লোঁ, সকলোৱে দিলে, সকলোৰে যাতে মনৰ আশা পূৰণ হয়। আৰু জয় জগন্নাথত মই যাই ফেলে তেওঁলোকৰ নামত, সকলো নামতে মই প্ৰে কৰিম। আৰু আপোনালোকে যিসকলে দিছে তেখেতসকলৰ নামতো মই প্ৰে কৰিম, আপোনালোকে মনৰ পৰা ইয়াৰ প্ৰে কৰিব। আৰু এতিয়া হ'ল আৰু, এতিয়া ৰেডি হ'ব লাগিব, চ' ব্লগটো শ্বেয়াৰ কৰি দিব। জয় জগন্নাথ, ভগৱানৰ নামত হেৰি দিব আহিছে আৰু পূজাৰ কাৰণে। মোৰ ভণ্টি আহিছে, ভণ্টি আহি আৰু পিনে চা, এইটো ভণ্টি টি আৰু পিনে টিচা, দিয়া টিচা, এজনী হৈছে পাঞ্চি, এইজন ডাঙৰ হ'ল, সিহঁতক এৰি যাব মনেই নাই। আৰু এজনী আছে ইপিনে, ঔজনী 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 ঐজনী আমাৰ টিচা, না টিচা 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 হয়নে টিচা, এইজনীৰ পাঞ্চি হাই বুলি কোৱা, হাই কোৱা, হাই কোৱা, বৰষুণ দি আছে গাইজ, কি বৰষুণ চাওকচোন, পুৰা বৰষুণ দি আছে, বৰষুণে একদম পুৰা বৰষুণ। আজি গৰম ইমান ভালে হৈছে, আমাৰ বোৱাৰীয়ে ৰিংলাইট অৰ্ডাৰ দিছে, চ' তাই লাজ লাগি গৈছে বোলে যে তোক নেদেখ, আমি আমি টিচাৰ মাই উঠিম ন, টিচাৰ টিচাৰ মাকে ৰিংলাইট দিছে এইটো, টিআইপি একেবাৰে ৰেডি, চোৱা বেবি ককাৰ বেবিটো দেখিছা, ৰেডি হে ককা, ৰেডি ৱাও, নাচা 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 বেবি, ভণ্টিয়ে ৰুটি বনাই দিছে মৰমৰ বায়েকক, চা মুখখন, অঁ মোৰ ভণ্টিজনী বহুত ধুনীয়া কিন্তু দেই, মুখ নলগাব, এই ৰুটি বনাই দিছে আৰু এইপিনে ৰুটি লৈ যাম আমি ট্ৰেইনত খাব, আমি ট্ৰেইনত বনোৱা নাখাওঁ দে, থেংক ইউ দেই, থেংক ইউ তই বনা, মই গা চা ধুই ফ্ৰেছ হৈ লওঁ।